আহিছে সেই ধৰণৰ কথা এতিয়া আপুনি মন্ত্রী হৈ গল এতিয়া বিষয়টো হুকিয়া হ'ব গতিকে এতিয়া কৰবাত কোনোবাখিনিত অলপ বেলেগ ধৰণৰ পদক্ষেপটো ল'ব লাগিব মই সেই কথাটো মই কৈছোঁ যে মই আজি অনুভৱ কৰিছোঁ যে আনুষ্ঠানিকতাৰ মাজত মই এতিয়া মন্ত্রী হোৱাৰ লগে লগে আনুষ্ঠানিকতা আহি যায় চৰকাৰখনৰ প্ৰতিনিধি হিচাপে মই প্ৰতিনিধিত্ব কৰোঁ গতিকে চৰকাৰখনৰ সন্মান চৰকাৰখনৰ প্ৰতিষ্ঠা ৰক্ষা কৰাটো মোৰ এটা দায়িত্ব মই ব্যক্তিগতভাৱে ব্যক্তিগত মানুহজন যিয়ে নহওক কিন্তু যিহেতু যেতিয়াই মই চৰকাৰখনৰ প্ৰতিনিধি হিচাপে ৰাইজৰ আগত আহিম বা কাৰোবাৰ আগত আহিম মই নিঃসন্দেহে সেই চৰকাৰৰ প্ৰতিষ্ঠা গাম্ভীৰ্যতা মই ৰাখিব লাগিব যিহেতু আমাৰ সকলোৰে বাবে গভৰ্ণমেণ্ট চাকৰি পোৱাটো একেবাৰে সহজ নহয় আৰু ইমানকে আপোনাৰ নাইও পোষ্টো নাই গতিকে মই আউট অফ আমাৰ আসাম বহিৰাজ্যবিলাকত দেখিছো বিশেষকে আপোনাৰ নৰ্থ ইণ্ডিয়া ফালে হওক বা বাকী বেলেগ জেগাতো মাৰ্চেণ্ট নেভিকে আদি কৰি বিভিন্ন ধৰণৰ সংগঠনবিলাকত প্ৰতিটো ঘৰতে এজন বা দুজনকৈ ল'ৰা বা ছোৱালী মাৰ্চেণ্ট নেভিত যায়েই ছাৰ সেই হিচাপত ছাৰ চাবলৈ গ'লে মই অসমত অকণমান আহি পেলাই চালো মই খুচৰি মেলি ছাৰ অনলি 2%হে ল'ৰা ছোৱালী আৱেৰ হয় মাৰ্চেণ্ট নেভিৰ বিষয়ে ছাৰ সেইবিলাক মানে ধৰক এনেকৈ আৱেৰনেছটো আনিব পৰা কিবা এটা ষ্টেপ ল'ব পাৰি নেকি ছাৰ তেনেকুৱা হ'লে ছাৰ ইমান ভাল ভাল এমপ্লয়মেণ্ট জেনেৰেশ্যনো হৈ যায় মোৰ যদি ভুল হোৱা নাই মই ৰূপনগৰ যিটো আছে বিৰুবাৰী ৰূপনগৰ তাতে মই এটা মাৰ্চেণ্ট নেভিৰ প্ৰশিক্ষণ কেন্দ্ৰ এটা মই দেখিছিলোঁ এতিয়া আছেনে নাই মই নাজানো মই বৰ চিয়'ৰ নহয় কিন্তু এনেকুৱা প্ৰশিক্ষণ দিয়া অনুষ্ঠান গুৱাহাটীত আছিলে আগতে মৰ্চ কোড লাগে মৰ্চ কোড জানেতো এই জাহাজত ইউজ কৰে এই মৰ্চ কোডৰ শিক্ষা দিয়া প্ৰতিষ্ঠানো কিন্তু ইয়াত আছিলে আপুনি যদি গুৱাহাটী বিমানবন্দৰৰ পিনে যায় তাৰ ওচৰতে দেখিব যে বিমানবন্দৰলৈ যোৱা ৰাস্তাত এটা ইনষ্টিটিউট আছে যিটো ইনষ্টিটিউটে এৰোনটিকেল ইঞ্জিনিয়াৰিঙৰ প্ৰশিক্ষণ দিয়ে গতিকে গুৱাহাটীত প্ৰফেচনেল ট্ৰেইনিঙৰ বাবে আজি যথেষ্ট সংখ্যক অনুষ্ঠান গঢ় লৈ গৈছে কিন্তু আই এগ্ৰি উইথ ইউ যে আমাৰ মানুহখিনিয়ে আনকনভেনশ্যনেল যিবোৰ আমাৰ প্ৰফেচনছ আছে আমাৰ মানুহখিনিয়ে এতিয়া যোৱা হৈছে মাৰ্চেণ্ট নেভিত আমাৰ গুৱাহাটীৰে বহুতো ল'ৰা আছে আপোনাৰ গভৰ্ণেন্স